তেজস্বিতাৰ মৃত্যুৰ পিছতে হাত দাঙিলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত বিপদত পৰি এতিয়া স্বাস্থ্যমন্ত্ৰী বিচাৰিছে মাজুলীবাসীৰ সহায় মাজুলীৰ চিকিৎসক নিয়োগৰ বাবে সহায় বিচাৰিলে ৰাইজৰ মাজুলীলৈ আহিব নিবিচাৰে হেনো কোনো চিকিৎসক আহিলেও বিচাৰে বদলি অথবা ত্যাগ কৰে চাকৰি মাজুলীৰ সেৱা আগবঢ়াব বিচৰা চিকিৎসকক লগে লগে ফোন যোগে নিৰ্দেশ দি অৰ্ডাৰ উলিয়াই দিয়াৰ কথা কলে স্বাস্থ্যমন্ত্ৰীয়ে এজন হাৰ্টৰ পেচেণ্ট তেখেত আমাৰ গৰম সত্ৰৰে হয় বৈষ্ণৱ এজন তেখেতক মানে যিটো পৰিৱেশ দেখিলে তেওঁ ক'লে যে এইটো হাৰ্টৰ প্ৰব্লেম সেই পেচেণ্টটোক তেওঁ গম পাই গৈছে হাৰ্টৰ প্ৰব্লেম কিন্তু তেওঁ ট্ৰিটমেণ্ট কৰিব পৰাকৈ সেই মেডিচিন ডক্টৰজনৰ ওচৰত সুবিধাখিনি নাই কিন্তু সেই ৰাতিয়ে তেওঁক আকৌ ডিব্ৰুগড় ৰেফাৰ কৰিব লগা হয় গতিকে সেই সমস্যাখিনি আহি পৰিছে আমি আপোনাক এটা কথাই পাব্লিক হিচাপে ক'ব বিচাৰিছোঁ ইয়াত অভিজ্ঞ ডক্টৰ নিযুক্তি দিয়ক দুজন তিনিজন যি পাৰে অভিজ্ঞ ডক্টৰ নিযুক্তি দিয়ক এইসকল আহিছে আমাৰ আদৰণীয় আমি স্থানীয় হিচাপে সেই পৰিৱেশটো এই হস্পিটেলৰ সন্মুখতে মোৰ ঘৰ যিখিনি পৰিৱেশ হৈ থাকে ইয়াত নিতৌ মৃত্যুৰ ঘণ্টা পাইছে মৃত্যুৰ কিৰিলি হৈছে সকলো চকুৰ পানী ঢুকি ঢুকি ইয়াত মানুহ থাকিব লগা হয় কিবা এটা পেচেণ্ট আহে সকলোকে বল ৰেফাৰ আপুনি সোধক সৰু পেচেণ্ট এটাও ৰেফাৰ কৰি দিয়ে ক'ৰবাত হাত এটা তলত দুখ পাই আহিলেও ইয়াত এক্সৰে সেই সময়ত উপলব্ধ নাথাকে ৰাতি হ'লে মাজুলীলৈ গৈছো ভাস্কৰ আছে আমাৰ সৈতে ভাস্কৰ তেজস্বিতাৰ মৃত্যুৱে উদঙাই দিলে যে মাজুলীবাসী ৰাইজে কিমান দুৰ্ভোগ ভুগি আহিছে দীৰ্ঘদিন ধৰি আৰু মাজুলীৰ চিকিৎসালয়ত যেনেধৰণৰ দুৰৱস্থা সেয়া এই তেজস্বিতাৰ মৃত্যুৰ পিছতেই সেই ফুপুলা স্বৰূপটো উদঙাই দিয়া হ'ল তাৰপিছতো কিন্তু অসহায় মন্তব্য স্বাস্থ্যমন্ত্ৰীগৰাকীৰ নিশ্চিতভাৱে ৰশ্মিতা মাজুলীৰ স্বাস্থ্যখণ্ডৰ যি ফুপলা স্বৰূপ যি পয়ালগ স্বৰূপ এই স্বৰূপটো উদঙাই দিলে তেজস্বিতাৰ মৃত্যুৱে আৰু পিতৃ মাতৃ এগৰাকী জীয়ৰী হেৰুৱালে এগৰাকী ছাত্ৰী হেৰাই গ'ল এগৰাকী সংগীতৰ উজ্জ্বল নক্ষত্ৰ হেৰাই গ'ল আৰু এগৰাকী বান্ধৱী হেৰাই গ'ল আৰু আজি তেজস্বিতা বৰুৱা পঢ়া এই আইলেণ্ড একাডেমি বিদ্যালয়খনত বৰ্তমান সকলোৱে শ্ৰদ্ধাঞ্জলি জনাইছে এক সকলোৱে আচলতে শোকাকুল এক পৰিৱেশ মই দেখুৱাইছোঁ আৰু এই যি শ্ৰেণীকোঠা এই শ্ৰেণীকোঠাটোতে তেজস্বিতাই পঢ়িছিলে আৰু তাইৰ যিসকল লগৰ ছাত্ৰ ছাত্ৰী ইয়াত দেখিছে সকলোৱে আচলতে চকুলো আৰু বৰ্তমান সময়ৰ এই যি কোঠা শ্ৰেণীকোঠা মই দেখুৱাইছোঁ তাই এই কোঠাতে পঢ়িছিলে আৰু বৰ্তমান সময়ত কিন্তু স্বাস্থ্য বিভাগৰ যি পয়ালগা স্বৰূপ তাৰ বাবে বৰ্তমান হেৰাই যাবলগীয়া হ'ল তেজস্বিতা আৰু এনেদৰে বৰ্তমান সকলোৱে এই বিদ্যালয়খনৰ সকলোৱে শ্ৰদ্ধাঞ্জলি জনাইছে আৰু শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীয়ে এনেদৰে একা চকুলোৰে শ্ৰদ্ধাঞ্জলি জনাইছে আৰু সকলোৱে আশা কৰিছে যে মাজুলীৰ স্বাস্থ্যখণ্ডটো কিছু উন্নতি হওক কাৰণ বা প্ৰত্যেক সময়তে মাজুলীয়ে দুৰ্ভোগ ভুগিবলগীয়া হৈ যায় স্বাস্থ্যখণ্ডক লৈ আৰু এনেদৰে বৰ্তমান মাজুলীৰ প্ৰত্যেকখন বিদ্যালয়ত প্ৰতিটো স্থানত এই স্বাস্থ্য বিভাগক লৈ মাজুলীৰ যি পয়া লগা ফুপুলা স্বাস্থ্য বিভাগক লৈ বৰ্তমান এক ক্ষোভৰ উদগীৰণ হৈছে আৰু ইয়াৰ যিসকল শিক্ষক আছে মই কথা পাতিবলৈ যত্ন কৰিম কি ক'ব বাইদেউ এই মুহূৰ্তত যে যিহেতু যি চিকিৎসা বিভাগৰ যি ফুপুলা স্বৰূপ সেই স্বৰূপৰ বাবে তেজস্বিতা যদি হেৰাই ল'ব যাবলগীয়া হ'ল আপোনালোকে শ্ৰদ্ধাঞ্জলি জনাবলগীয়া হৈছে তেজস্বিতা কেৱল এটা কথাই ক'ম যে আমাৰ যি স্বাস্থ্যখণ্ড সেই স্বাস্থ্যখণ্ডৰ মানে যি অমনোযোগিতা সেইকাৰণেই হয়তো তেজস্বিতা হেৰাই গ'ল তদুপৰি আৰু এটা ক'ম যে আমি দেখাত দেখিছোঁ যে বিল্ডিং আছে কিবাকিবি বিভিন্ন ধৰণৰ যন্ত্ৰপাতি আছে সঁচা কিন্তু এটাই নাই যে তাত চিকিৎসকৰ অভাৱ মই নিজে প্ৰেক্টিকেলি মই প্ৰমাণ পাইছিলোঁ যেতিয়া মোৰ ভাইটিক এদিন লৈ গৈছিলোঁ তেতিয়া তাত এনেকুৱা এজন নাইট চকীদাৰ এজনে ৰখি আছে নাইট চকীদাৰ এজনে ৰখি আছে মই তেতিয়া কৈছিলোঁ যে ইয়াত ডাক্তৰ নাই নিবলৈ ডাক্তৰ নাথাকে উভতি মুখে দম দিছিলে কিন্তু সেইদিনাখনি আচলতে মই হুলস্থুল কৰা হ'লে আপোনালোকৰ দৰে মানুহ আহিলেহেঁতেন মই মানৱীয়তাৰ ক্ষেত্ৰত নক'লোঁ কিন্তু এটা কথাই ক'ম যে ইয়াত অন্তত প্ৰত্যেকটো বিভাগৰে দুজনকৈ হ'লেও চিকিৎসক দিয়ক লাগিলে এক্সট্ৰা এটা সুবিধা দিয়ক তদুপৰি কি হয় মই এটা আপোনালোকৰ যদি এটা অনুৰোধ জনাম যে আমাৰ মাজুলীটো সুযোগ্য সন্তানবিলাক ডাক্তৰ হৈ আছে বহু ঠাইত বহুত ডাঙৰ ডাঙৰ নাম ধাম কৰি ৰাখিছে অন্তত তেওঁলোক অন্তত সপ্তাহত দুদিন হ'লেও অন্তত মাতৃভূমিখনৰ কাৰণে মাজুলীখনৰ কাৰণে অকণমান হ'লেও চিন্তা কৰি অন্তত তেওঁলোকৰো ল'ৰা ছোৱালী আছে সেই ল'ৰা ছোৱালীবিলাকৰ নিচিনা তেনেকুৱা ল'ৰা ছোৱালীবিলাকৰ যাতে জীৱনটো ধ্বংস হৈ নাযায় তাৰ কাৰণে অকণমান
অকণমান হ'লেও মাজুলীৰ কাৰণে চেষ্টা কাম কৰি পেলাই অকণমান সেৱা আগবঢ়াব বুলি মই আশা কৰোঁ। তদুপৰি কি কৰোঁ যে দৰৱ পাতিৰ পৰা আদি কৰি যিমানখিনি পৰ্যাপ্ত পৰিমাণৰ বস্তু সেইখিনি যাতে পায় সেইটো কৰিলোঁ। ইতিমধ্যে আমি আজিৰ পৰা প্ৰায় এমাহ দুমাহৰ আগতে আমি আৰু এজন যুৱকক হেৰুৱাইছোঁ। সেই যুৱকজনে এটা কি হয়, আমি ইমান বিশেষ নাজানো মেডিকেলৰ কথা, কিন্তু এটা কথাই জানো যে প্ৰেচাৰটো বঢ়াবৰ পৰা এটা মেডিচিনৰ অভাৱ ইমান ডাঙৰ এখন চিভিল হস্পিটেলত, ইমান এখন ডাঙৰ মাজুলীৰ নিচিনা এলেকাতে ইমান ডাঙৰ হস্পিটেলখনত প্ৰেচাৰটো বঢ়াব পৰা এটা দৰৱৰ অভাৱৰ কাৰণে আমি সেই ল'ৰাটো হেৰুৱাই পেলালোঁ। আমি সেই ল'ৰাটোক হেৰুৱাৰ পাছত সেই ছোৱালীজনীৰ কোনে দায়িত্ব ল'ব? ফুলকমলীয়া ছোৱালীজনী অকালতে বিধৱা হৈ গ'ল। আমি এটাই অনুৰোধ কৰিম চৰকাৰক যে তেজস্বিতাৰ দৰে আমি যাতে আৰু আমি তেজস্বিতাক হেৰুৱাব নিবিচাৰোঁ। তাৰ কাৰণে তেওঁলোকে আমাৰ মাজুলীক গিনিপিক সজাই পেলাই ৰাজনীতি যাতে নকৰে, আমাক এটাই কম, দলং লাগে। আৰু আগত দিনত যদি কেনেবাকে আমাক এইবিলাকত মেডিকেল ডিপাৰ্টমেণ্টেই হওক বা আমাৰ যদি দলংখনৰ ব্যৱস্থা নহয়, আমি সমগ্ৰ মাজুলীবাসীয়ে আন্দোলন গঢ়ি তোলাৰ লগতে আমি নিৰ্বাচন বৰ্জন কৰিম বুলি ক'বলৈ সাজু আছোঁ আমি। আৰু এনেদৰে আচলতে হেৰাই গ'ল তেজস্বিতা, নৱম শ্ৰেণীৰ ছাত্ৰী আছিল, নৱম শ্ৰেণীৰ এই আইলেণ্ড একাডেমীৰ ছাত্ৰী আছিল, সকলোৰে মৰমৰ আছিল তেজস্বিতা, কিন্তু আজি স্বাস্থ্য বিভাগৰ এই ফুপুলা স্বৰূপৰ কাৰণেই আমাৰ মাজৰ পৰা হেৰাই যাবলগীয়া হয়। আমি উপযুক্ত চিকিৎসা এটাই নাপালে, আমি ভুল চিকিৎসা বুলি কেতিয়াও নকওঁ, কিন্তু উপযুক্ত চিকিৎসা এটাই নাপালে সেইটো সময়ত যিটো যিজন ডক্টৰ থাকিব লাগে, আমাৰ ইয়াত ডক্টৰ নাথাকে, কোনো টেকনিচিয়ান নাথাকে। আমি মানে প্ৰত্যেক মুহূৰ্ততে অনুভৱ কৰোঁ যে আমাক এজন ডক্টৰ লাগে, কিন্তু কোনো দিন আমি ডাক্তৰ বিচাৰি হাবাথুৰি খাব লাগে। কেতিয়াবা পেচেণ্ট নিলে ডাক্তৰ বিচাৰি হাবাথুৰি খাব লাগে, আল্ট্ৰাচাউণ্ড কৰিবৰ কাৰণে কোনো টেকনিচিয়ান নাথাকে, বস্তু ব্যৱস্থা চব আছে, কিন্তু তাত ডক্টৰ নাই, টেকনিচিয়ান নাই, একোৱেই নাই। গতিকে আজি আমি কালিয়ে পৰহি আমি আমাৰ মৰমৰ ছাত্ৰী, আমাৰ বহুত মৰমৰ তেজস্বিতাক আমি হেৰুৱাই পেলাইছোঁ। তেজস্বিতা অকল অসমৰ কাৰণে চিনাকি, কিন্তু আমাৰ কাৰণে আমাৰ ছাত্ৰী আছিলে, আমাৰ এগৰাকী খুব মৰমৰ অমায়িক ছাত্ৰী আছিলে, তাই হেৰাই গ'ল অকল উপযুক্ত চিকিৎসাৰ অৱস্থাৰ কাৰণে। আমি সেইকাৰণে আপোনালোকৰ চেনেলৰ যোগেদি অনুৰোধ কৰিছোঁ যে মাজুলীত এখন উপযুক্ত চিকিৎসা ব্যৱস্থা লাগে আমাক, ডক্টৰ লাগে আমাক, আমি কিমান হাবাথুৰি খাম। আজি আল্ট্ৰাচাউণ্ডৰ ব্যৱস্থা আছে, কিন্তু আল্ট্ৰাচাউণ্ড কৰিবলৈ কোনো টেকনিচিয়ান নাই, সাধাৰণ দুখীয়া মানুহ এজন পটককৈ ডিব্ৰুগড় বা যোৰহাট যাব নোৱাৰে, তেওঁলোকৰ কাৰণেতো ইয়াতে এখন ব্যৱস্থা থাকিব লাগে তেনেকুৱা, বা পটককৈ দৌৰি দৌৰি গৈ গাড়ী বন্দোবস্ত কৰি প্ৰায় ৰাতি বিয়লি আমি ডিব্ৰুগড় যাব লাগে, পটককৈ চবৰেতো তেনেকুৱা অৰ্থনৈতিক অৱস্থাও ভাল নাথাকে। গতিকে আমাক ইয়াত এজন ডক্টৰ কিয় নাহে, আমাৰ ইয়াত কিয় ব্যৱস্থা কৰিব নোৱাৰে চৰকাৰে, আপোনালোকে সেয়া আমাক জনাব। মানে চৰকাৰ অনুৰোধ কৰিছোঁ আপোনালোকৰ যোগেদি যাতে আমাক এখন উপযুক্ত চিকিৎসালয় লাগে, যাতে তাত অনবৰতে ডক্টৰ থাকে, জৰুৰীকালীন অৱস্থাৰ কাৰণে ডক্টৰ থাকে, আৰু আমি কাকো যাতে হেৰুৱাব নালাগে। আমাৰ মৰমৰ যেনেকৈ তেজস্বিতাক হেৰুৱাইছোঁ, আৰু আমি যাতে কাকো নেহেৰুৱাওঁ, সেইকাৰণে আমাৰ আপোনালোকৰ জৰিয়তে আমি চৰকাৰক কাতৰ আহ্বান জনাইছোঁ। সকলোৱে মাত্ৰ ৰশ্মিতা আহ্বান জনাইছে যাতে এই তেজস্বিতাৰ মৃত্যুৱেই শেষ হওক, আৰু এনে চিকিৎসা ব্যৱস্থাৰ যি পয়া লগা স্বৰূপ, চিকিৎসা ব্যৱস্থা মাজুলীৰ জিলাৰ চিকিৎসা ব্যৱস্থাৰ যি সুফলা স্বৰূপ, এই স্বৰূপক লৈ যাতে কোনেও ৰাজনীতি নকৰে, কোনেও আচলতে এই চিকিৎসা ব্যৱস্থা এক সুন্দৰ ধৰণে গঢ়ি তোলে, তাৰ বাবে সকলোৱে আহ্বান জনাইছে। লগৰ আছিলে লগৰ আছিলোঁ, একেলগে বহিছিলোঁ আমি, প্ৰায় একেলগেই থাকোঁ, একেলগেই টিফিন চিফিন খাওঁ আমি। তাই বহুত ভাল আছিলে, ভবা নাছিলোঁ তাই আমাক এৰি থৈ যাব বুলি, বিশ্বাসেই মানে তাই যে নাই আজি দিনটোত, কালি তাই পূজা বন্ধ দিয়াৰ পিছত আজি অহা কথা আছিলে, লগেই নাপালোঁ তাই। আচলতে বহু সপোন আছিলে, কিন্তু এই সপোন সাৰ্থক নহ'ল, এই সপোন এনেদৰে থাকি গ'ল। সকলোৱে বৰ্তমান বিদ্যালয়ৰ যি বিদ্যালয়ত আজি তেওঁ উপস্থিত থকাৰ কথা আছিল, যিহেতু আজিৰ পৰা বিদ্যালয় খুলিছে পূজাৰ বন্ধৰ পিছতে, কিন্তু বৰ্তমান তেজস্বিতা নাই, আৰু সহপাঠীসকলে তেওঁলৈ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছে আজিৰ দিনটোত। আৰু শিক্ষক শিক্ষয়িত্ৰীসকলেও ইতিমধ্যে জনাইছে যে তেজস্বিতাক হেৰুৱাই আচলতে পূৰ্বতেও যথেষ্ট অসুবিধাত তেওঁলোকৰ আছিল, পূৰ্বতেও বহু মানুহ ইতিমধ্যেই বিনা চিকিৎসা হওক বা বিভিন্ন ৰোগী, বিভিন্ন প্ৰান্তৰ মাজুলীৰ বিভিন্ন প্ৰান্তৰ ৰোগী এনেদৰে উপযুক্ত চিকিৎসাৰ অভাৱত মৃত্যু সাৱটি ল'বলগীয়া হৈছে, কিন্তু সেই ঘটনাত সিমান গুৰুত্ব প্ৰদান কৰা নহ'ল। বৰ্তমান তেজস্বিতাৰ মৃত্যুৰ পিছতেই মাজুলীৰ স্বাস্থ্যখণ্ডৰ যি পোৱা লগা চোপ, সেয়া বৰ্তমান সকলোৰে পোহৰলৈ আহিছে, আৰু স্বাস্থ্যমন্ত্ৰীগৰাকী ইতিমধ্যে উল্লেখ কৰিছে যে এটা মাহৰ ভিতৰতে সেই যিসমূহ অভাৱ অভিযোগ আছে সেইসমূহ পূৰণ কৰা হ'ব। গুচি গ
বৰষুণ দুখ লগা ছবি এই মুহূৰ্তত তেজস্বিতাৰ বিদ্যালয়ত সহপাঠীসকলে তেজস্বিতাক হেৰুৱাই এনেদৰে শোকত ভাঙি পৰিছে। সমগ্ৰ মাজুলীবাসী আজি শোকস্তব্ধ। তাই চপতে বহে, তাই মোৰ লগত বহে, মই তাই সদায় একেলগে বহু। এতিয়া মই কাৰ লগত বহিম? মোৰ কোনো লগ নাইকিয়া হ'ল এতিয়া। স্বাস্থ্যখণ্ডৰ যি বৰ্তমান স্বৰূপ, স্বাস্থ্যখণ্ডৰ অৱহেলা চিকিৎসাৰ বাবে তেজস্বিতা হেৰাই যাবলগীয়া হয়। তেজস্বিতা হেৰি এই বেমাৰটো আগৰ পৰা আছিল বুলি কৈছে তাই মাক দেউতাকে। তাইক বোলে দৰৱ পাতি কণ্টিনিউকৈ খোৱা নাছিলে বুলি কৈছে ডক্টৰে, তেনেকৈ কৈছে। কিন্তু এতিয়া কাৰটো সঁচা কাৰটো মিছা আমিতো এতিয়া গম নাপাওঁ ন। তাইক অক্সিজেন অক্সিজেন মাস্কখন দিওঁতে অক্সিজেন মাস্কৰ ভিতৰত পানী আছে বুলি কৈছে নাৰ্ছজনীয়ে। পানী আঁতৰাইও দিয়া নাই। তাই দাদাকে কৈছে পানী আঁতৰাই দিয়ক, তাই নাৰ্ছজনী আঁতৰাই দিয়া নাই। এইটো নাৰ্ছজনীৰ গাতে ভুল আছে, তাইক পানী আঁতৰাই দিব লাগিছিলে। তাই হেৰি অক্সিজেন মাস্কখনো ভালকৈ পিন্ধোৱাই দিয়া নাই। তাইক যদি মাস্কখন যদি ভালকৈ পিন্ধাই দিয়া হেঁতেন তাই এতিয়া আমাৰ লগত থাকিলেহেঁতেন। মই এতিয়াও বিশ্বাস কৰিব পৰা নাই তাই যে আমাক এৰি থৈ গুচি গ'ল। এতিয়া বৰ্তমান এনেদৰেই ছাত্ৰ ছাত্ৰীৰ লগৰ যিসকল বান্ধৱী তেওঁলোকে শোকত মিয়মান হৈ পৰিছে। অকল সমগ্ৰ মাজুলীৰ লগতে আইলেণ্ড একাডেমীৰ যিসকল ছাত্ৰ ছাত্ৰী সকলোৱে মিয়মান হৈ পৰিছে। একাজনলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবৰ বাবে সকলোৱে এটি বৰ্তমান এনেদৰে আগবাঢ়িছে। আৰু মই দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ আইলেণ্ড একাডেমীৰ পৰা, যিহেতু তেজস্বিতাৰ এই মৃত্যুত সহজভাৱে সকলোৱে কোনেও ল'ব পৰা নাই। চিকিৎসা ব্যৱস্থাক লৈ মাজুলীবাসীৰ যি পুৰণি দাবী আছিল, আৰু এই দাবীক আচলতে কোনো এখন কোনেও গুৰুত্ব নিদিয়াৰ বাবেই বৰ্তমান এই এগৰাকী প্ৰতিভাৰ বিভিন্ন প্ৰতিভাৰ অধিকাৰী এগৰাকী ছাত্ৰী ইয়াৰ পৰা হেৰাই যাবলগীয়া হ'ল। আৰু এনেদৰেই সকলোৱে বৰ্তমান শ্ৰদ্ধাঞ্জলি জনাইছে তেজস্বিতাক। এইখন বিদ্যালয়ৰ ছাত্ৰী আছিল আৰু বৰ্তমান কিন্তু হেৰাই যাবলগীয়া হ'ল। দুৰ্ভাগ্যজনক ক'বলৈ ভাষা নাই, কাৰণ আগদিনালৈকে বিদ্যালয়লৈ আহি থকা ছাত্ৰীগৰাকী পূজালৈ গ'ল, পূজা পূজাৰ উৎসৱ পূজাৰ চাবলৈ গৈছে যোৰহাটলৈ। তাৰ পৰা আহি তাই এটা এখন এটা অনুষ্ঠানত বৰগীত গাবলৈ গৈছিলে, গতিকে বৰগীত গাওঁতে সম্পূৰ্ণ সুস্থ হৈ সাজি কাচি বৰগীত চাবলৈ গৈছে আৰু ঘূৰি আহোঁতে মৃতদেহ আহিছে। এইটো কিমান হৃদয় বিদাৰক আৰু কিমান দুৰ্ভাগ্যজনক। কোনোবা মৃত্যু স্বাভাৱিক প্ৰক্ৰিয়া, কিন্তু এনেধৰণে ফুলকুমলীয়া ছোৱালী এজনী, নাইনত পঢ়ি থকা ছোৱালী এজনীৰ মৃত্যু কেতিয়াও সহজভাৱে ল'ব নোৱাৰি। কিন্তু কথাটো এতিয়া যদি ভালকৈ আমি চাওঁ, অকল তেজস্বিতাই নহয়, কিন্তু আমাৰ বিদ্যালয়ৰে তিনিজন ছাত্ৰ আজি দুবছৰকৈ ঢুকাইছে, তিনিগৰাকী, এগৰাকী অভিলাষ বৰা, নমিতা পায়াং আৰু তেজস্বিতা বৰুৱা, তিনিগৰাকী, ক'ভিডৰ সময়ত দুগৰাকী আৰু এতিয়া এই তেজস্বিতা। কিন্তু এটাইগৰাকী ছাত্ৰী কিন্তু আমি এটা কথা অনুমান কৰিছোঁ যে উপযুক্ত চিকিৎসাৰ পৰা বঞ্চিত হৈ ঢুকাইছে। পিতৃ মাতৃ হিচাপে, আমি সমাজৰ সচেতন ব্যক্তি হিচাপে, আমাৰ কাৰণে কিমান দুৰ্ভাগ্যজনক যে আমি যেতিয়া আমাৰ সন্তানসকলক উপযুক্ত চিকিৎসাৰ অভাৱত ঢুকাব লগা হয়, উপযুক্ত চিকিৎসাৰ অভাৱত যেতিয়া সন্তান এটা ঢুকাব লগা হয়, তাতকৈ আৰু দুখৰ কথা একো থাকিব নোৱাৰে। চৰকাৰে এটা ব্যৱস্থা কৰক, মাজুলী যথেষ্ট উন্নত হৈছে, কিন্তু তাৰ সমান্তৰালভাৱে বিপৰীত ছবি দেখিবলৈ পোৱা গৈছে। মাজুলীত বৰ্তমান জনতাই এইখন এই দুৰ্ভোগ ভুগি আহিছে আৰু যাৰ ফলত এইখন বিদ্যালয়ৰে তিনিজনকৈ ছাত্ৰ ছাত্ৰী ইতিমধ্যেই বিনা চিকিৎসাই অৰ্থাৎ উপযুক্ত চিকিৎসাৰ অভাৱত মৃত্যু সাৱটি লোৱা বুলি বিদ্যালয়খনৰ ইতিমধ্যেই শিক্ষকসকলে অৱগত কৰিছে। ভাস্কৰ, আমি ধন্যবাদ জনাইছোঁ আৰু এই মুহূৰ্তত তেজস্বিতাৰ বিদ্যালয়ত তেওঁলৈ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছে তাৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকলে, আৰু শোকত ভাঙি পৰিছে তেওঁৰ সহপাঠী।